Yeah! Yeah, yeah, yeah! আল্টিমেটলি এটা কনক্লুজনত আহিলো যে মই তোমাক মুক্ত কৰি দিয়াই ভাল হ'ব নেকি। তুমি এইবোৰ কি কৈছা? খন্তেকতে সপোন দেখুৱা, খন্তেকতে ভাঙা, তুমি এইবোৰ ধেমালি বুলি ভাবিছা নেকি? তোমাৰ ঘৰত তোমাৰ বাবে প্ৰপ'জেল আহিয়ে আছে। তোমাৰ মা দেউতাই তোমাক লৈ কিমান আশা কৰিছে চাগে। মই যেনে তেনে চলি যাব পাৰিম দিয়া, কিন্তু কিন্তু মোৰ বাবে তুমি তোমাৰ মা দেউতাৰ লগত বেয়া হোৱাটো মই নিবিচাৰোঁ। মোৰ মা দেউতা আছে, সেয়ে তুমি মোৰ পৰা মুক্ত হৈ তেওঁলোকৰ আশা পূৰণ কৰাটোহে মই বিচাৰোঁ। বিক্ৰম, তুমি পাগল হ'লা নেকি? মই যি ডিচিশ্যন লৈছো, ভাবি চিন্তি লৈছো। আৰু এটা কথা, আজিৰ পৰা তুমি মোলৈ ফোন নকৰিবা। খিৰিকীৰ মুখলৈ আহা প্লিজ। তোমাৰ আজিলৈকে চব কথা মানি আহিছো, এইটো মানিম, ঠিক আছে? Yes!